কেনেকুৱা খাবলে তামাম হা ইয়া খৰিচা আচাৰ মোৰ ৰেডি। হেল্ল' এভৰিৱান, গুড মৰ্ণিং। সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। আৰু আজি হৈছে দেওবাৰ। আজি ভাবিছোঁ দেওবাৰৰ এটা ব্লগ ষ্টাৰ্ট কৰি দিওঁ। আৰু ৰাতিপুৱা ৰুটি খালোঁ। ৰুটি খাই মেলি এতিয়া ভাবিছোঁ ভিডিঅ' এটা ষ্টাৰ্ট কৰোঁ, সেইকাৰণে আৰম্ভ কৰি দিছোঁ। আৰু যি পাৰোঁ আজিৰ দিনটোত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আৰু লগতে এইকেইদিন ইমান বেছি গৰম পৰিছে, আৰু আপোনালোকে কেনেকুৱা পাইছে গৰমটো জনাবচোন। আৰু বহুত বেছি গৰম, আৰু বৰষুণ দিলেও নেৰানেপেৰা বৰষুণ, আৰু ৰ'দ দিলেও বিৰাট গৰম। আৰু আজিৰ দিনটোত কি কৰোঁ আপোনালোকে চাই থাকিব। তেতিয়াহ'লে ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু আজি দেওবাৰ বুলি অকণমান খিৰিকীবোৰ ভালকৈ চাফা কৰি মেলি দিছোঁ। এনেইতো ইমান সময় নাপাওঁ ভালদৰে চাফা কৰিবলৈ, আৰু অকণমান সেয়ে চাফা কৰি লৈছোঁ। ভাত পানী বনোৱাৰ আগতে এয়া কৰি লৈছোঁ। আৰু আমাৰ ঘৰটো হ'ল ৰাস্তাটোৰ একেবাৰে কাষতে, সেইকাৰণে ধূলিও বহুত বেছি হয়। এইখিনি কৰাৰ পাছতে এতিয়া যাম ভাত বনাবলৈ, আৰু বাকী ৰুমবোৰ পিছত কৰিম লাহে লাহে, একেদিনাই সকলোবোৰ কৰিব নোৱাৰোঁ। আৰু এইফালে চাওক, আমাৰ ঘৰৰ আগফালৰ অকণমান চুকতে আছে এজোপা ক'লা কচুৰ গছ। আৰু আজি ভাবিছোঁ ইয়াৰ কচু ঠুৰিৰে লৈ যাওঁ, ধুনীয়াকৈ খাব পৰা হৈ আছে। আৰু আজি বনাম ইয়াৰে কচুৰ এটা ৰেচিপি। আৰু এই কচুৰ ৰেচিপিটো আমাৰ ঘৰৰ সকলোৰে প্ৰিয়, জীয়াইও বহুত ভাল পায়। আৰু আপোনালোককো দেখুৱাম মই আজি কেনেদৰে বনাওঁ। আৰু নিজৰ ঘৰতে হোৱা বস্তু যেতিয়া খাব পৰা হয় তেতিয়া খুবেই ভাল লাগে, নহয়নে বাৰু? এতিয়া ভালদৰে ধুই মেলি লওঁ, আঠা থাকে যথেষ্ট। আৰু এয়া এখন হাতেৰে কেমেৰা ধৰি আছোঁ, অৱস্থা বেয়া। আৰু চুচবোৰ এনেদৰে গুচাই লৈছোঁ। আৰু এই ক'লা কচু স্বাস্থ্যৰ কাৰণেও যথেষ্ট ভাল, আইৰণ আছে। মেলি হৈ গ'ল। এতিয়া এখন কেৰাহীত পানী অলপ দি বইল কৰি লৈছোঁ, অলপ নিমখ দিছোঁ তাতে। আপোনালোকে প্ৰেছাৰ কুকাৰটো দিব পাৰে। কিয় কিছা মই দুডেলা এড কৰিছোঁ। বা এইজনী জীয়া। আৰু জীয়াই অলপতে তিনিদিনীয়া ৱৰ্কশ্বপ এখন কৰিছিলে অনলাইনতে, আৰু তাৰে এতিয়া অকণমান প্ৰেক্টিছ কৰি আছে যি শিকিলে। বিলাহী, পিঁয়াজ, এয়া হৈছে আদা নহৰু, গোটেইখিনি একেলগে পেষ্ট কৰি লওঁ। এইফালে কেইটুকুৰামান আলু ফ্ৰাই কৰি লৈছোঁ, দালচেনি। আলু ভজা তেলখিনিতে বনাবলৈ লৈছোঁ। বনাই লোৱা পেষ্টখিনি দিছোঁ। হালধিৰ গুড়ি, জিৰা গুড়ি আধা চামুচ, ধনিয়াৰ গুড়ি, গৰম মছলা, কাশ্মীৰী ৰেড চিলি পাউডাৰ কালাৰৰ কাৰণে, আৰু দিছোঁ অকণমান জালুকৰ গুড়ি। গোটেইখিনি এতিয়া ভালদৰে ভাজি ল'ম। মছলাখিনি জ্বলি নাযাবলৈ অকণমান পানী দিছোঁ। এতিয়া দিছোঁ সিজাই লোৱা কচুথুৰখিনি। আৰু ইয়াক কেৰাহীত দিয়াৰ কাৰণে অকণমান গোটা গোটা হৈ আছে। প্ৰেছাৰত দিলে বহুত মিহি হৈ সিজি যায়, আৰু সেইটো ইমান বেছি ভাল নালাগে, সেইকাৰণে কেৰাহীতে সিজাই ল'লোঁ। এতিয়া ভাজি লোৱা আলু টুকুৰাখিনি দি দিছোঁ। আপোনালোকে টুকুৰাবোৰ সৰু সৰু কৰি দিব পাৰে, মোৰ ডাঙৰ হ'ল অলপ। আৰু এনেদৰে কচুৰ লগত আলু দিলে আলু কিপিচৰ সোৱাদেই বেলেগ হয় খাবলৈ। এতিয়া ঢাকনখন মাৰি 2 মিনিটমানৰ কাৰণে ভাজ খাবলৈ দিম। আৰু ভালদৰে ভাজ খোৱাৰ পাছত ডুব যোৱাকৈ গৰম পানী দি দিছোঁ। আৰু কচুখিনি সিজোৱাৰ টাইমত আমি অকণমান নিমখ দিছিলোঁ, আৰু এতিয়া গৰম পানী দিয়াৰ পাছত ইয়াত আৰু অলপ নিমখ দি দিম। আৰু গৰম পানী দিয়াৰ পিছত ভালদৰে 10 মিনিটমান সময় সিজিবলৈ দিম কচু আৰু আলুখিনি। লগতে দি দিছোঁ 2টা কেঁচা জলকীয়া, ঢাকনখন লগাই দিছোঁ। আৰু এইখিনি সময়তে মই অন্য এটা কাম কৰি লওঁ। আৰু আগতে আপোনালোকক এটা ব্লগত দেখুৱাইছিলোঁ, মই বাঁহগাজ পিহি এনেদৰে বটলত ভৰাই ৰাখিছিলোঁ আচাৰ বনাবলৈ বুলি। আৰু আজি সেয়া বটলটো খুলি এয়া পানীখিনি চেকি লৈছোঁ। ৰ'দত দি দিম অলপ সময়ৰ কাৰণে, অলপ শুকাবলৈ, আচাৰ বনাবৰ কাৰণে, যিহেতু আমি ৰেডি কৰি ল'ব লাগিব তেনেদৰে। আৰু পানীখিনি চেকি লৈছোঁ ভালদৰে চামুচ এখনেৰে হেঁচি হেঁচি।
ৰ'দটো যিহেতু চোকা বেছি সময় নালাগে শুকাই যাব সোনকালে আৰু আনফালে আমাৰ এয়া কচুখিনিও গলি গৈছে আৰু লগতে আলু সিজিছে ভালদৰে প্ৰায় হৈ গৈছে খালি আৰু অলপ পানীখিনি শুকাবলৈ দিম ধুনীয়া হৈছে Open eye, feel the waves cut through me, hypnotized by the sounds I'm breathing in. Hold tight, chemicals. আৰু ভাত পানী খাই বৈ আবেলিলৈ আহিলোঁ মাহঁতৰ ঘৰলৈ আৰু এইফালে দেখিছেনে পোৱালিৰ লগতে ডাঙৰেও খেলিবলৈ আৰম্ভ কৰিছে চিকেন পকৰা কেনেকুৱা খাবলৈ আৰু এইফালে খেলি থাকোঁতেই চিকেন পকৰাৰে ষ্টাৰ্টাৰ আৰম্ভ হৈছে আৰু বনাইছে কোনে আপোনালোকক দেখুৱাম আৰু কেনেদৰে বনাইছে তাকো অকণমান দেখুৱাম সঁচাকৈ বৰ ধুনীয়া হৈছে খাবলৈ এয়া কিটচেনলৈ আহিছোঁ ভাইটিয়ে খুব ধুনীয়া বনাইছে ৰেচিপিটো ল'বলৈ আহিছোঁ আৰু ৰেচিপিটো মই লৈ লৈছোঁ খাবলৈ যিহেতু খুবেই ভাল হৈছিলে সেইকাৰণে আপোনালোককো দেখুৱাম বনাই এয়া চিকেন পকৰা আৰু এইফালে বনি আছে ফুলা ফুলা অমলেট এখেতে যিহেতু মাংস নাখায় সেইকাৰণে অমলেট বনাইছে গৰমত গোটেইবোৰ লাগি গৈছে বনোৱাত এইফালে মা ভাইটি আৰু পপি ভাই বোৱাৰী অলপতে যে বিয়া হৈ গৈছিলে ভাইটিৰ আপোনালোকক দেখুৱাইছিলোঁ ভিডিঅ'ত সেই ভাইটি আৰু আনফালে নমন আৰু জিয়াৰ চলি আছে বেলেগ বেলেগ টাইপৰ খেল আৰু এয়া এইফালে দেখিছেনে বাৰু তাহাঁতৰ জমনিবোৰ এৱাৰ্ড লৈছে জিয়াই আৰু এইবিলাক খুব ভাল পায় তাই কৰি আৰু আনফালে এয়া দেউতাই একদম পুৰণা এলবাম উলিয়াই দিছে আৰু দেউতাই খুব ধুনীয়াকৈ ফটোবোৰ সাঁচি ৰাখিছে আমাৰ সৰুকালৰ লগতে ধুনুহঁতৰ জিয়াহঁতৰ সৰুত এয়া দেখুৱাইছে এখেতক আৰু ধুনুক লগতে আৰু ময়ো আহি ভাগ ল'লোহি মাজতে আৰু আনফালে আমি খাবলৈ লৈছোঁ লুচি চিকেন ভাত খাবলৈ ৰখাইছিলে যদিও নাথাকিলেও যিহেতু আমি অকণমান সময় আৰু ঘৰ আহি পালোহি এতিয়া হৈছে গধূলিৰ সময় আৰু আহিয়ে লগে লগে এতিয়া আৰম্ভ কৰিছোঁ খৰিচাৰ আচাৰ বনাবলৈ শুকুৱাই থৈ গৈছিলোঁ দিনতে আপোনালোকক দেখুৱাইছিলোঁ এতিয়া এইখিনি আচাৰ বনাম আৰু লগতে মই খৰিচাখিনিৰ লগতে বি জলকীয়াও দি দিছিলোঁ কেইটামান শুকুৱাই আৰু এইখিনিৰ সৈতে এতিয়া বনাম আপোনালোকে চাই থাকিব কেনেদৰে বনাওঁ প্ৰথমে শুকান খৰিচা ভিডিঅ'টো চাই যদি অকণমান হ'লেও ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰিবলৈ নাপাহৰিব পুনৰ লগ পাম আকৌ এটা নতুন ভিডিঅ' বা ব্লগৰ সৈতে সকলো সুস্থ থাকক কুশলে থাকক বাই বাই